লখিমপুৰ চৰাইমৰীয়া সমীপৰ বৰপাছত চাঞ্চয় লোকৰ ঘটনা এগৰাকী আৰক্ষী কনিষ্ঠবে পত্নীক হত্যা কৰাৰ পাছত কৰিলে আত্মহত্যা বসন্ত শইকীয়া নামৰ আৰক্ষীজনে আজি পুৱা পত্নী হীৰা শইকীয়াক দাৰেিক খপিয়াই হত্যা কৰাৰ পাছত আত্মহত্যা কৰে তেখেতে বৰ্তমান পষ্টিং আছিলে আপোনাৰ পি আই ক'ৰ্টত আছিলে পি আই ক'ৰ্টৰ কাম কৰি আছিল তাৰপৰা কালিতো বন্ধই আছিলে তাৰপৰা ৰাতি কোৱা মতে এটি চব নৰ্মেলি কালি খাই বৈ হৈছিলে তাৰপিছত মাক আজি ৰাতিপুৱা উঠিছিলে সোনকালে এনে ল'ৰাই কোৱা মতে ল'ৰা বয়স তেইছ বছৰ ছোৱালী প্ৰায় বাৰ বছৰমান হ'ব তাৰপৰা ল'ৰাই কোৱা মতে যেতিয়া মাক উঠিছিলে ৰাতিপুৱা ছোৱালীক টিউশ্যন পঠাবৰ কাৰণে প্ৰায় পাঁচটা বজাৰ আগতে উঠিছিলে চাৰিটা পঞ্চল্লিছ মিনত উঠিছিলে উঠাৰ পাছত মানে কি হ'ল এটা অলপ পিছতে মানে ছোৱালীয়ে চিঞৰি এটা শুনা পালে চিঞৰিটা শুনা পালে ছোৱালীয়ে দৰ্জাখন খুলিবলৈ চালে দৰ্জাখন বাহিৰৰ পৰা লগ কৰি থৈছে তাৰপৰা ল'ৰাক চিঞৰিলে ককাইকক চুইলে ককাইকেও দৰ্জাখনো লগ কৰি থোৱা আছে তাৰপৰা তেওঁলোকে ঘটনা কিবা হৈছে বুলি গম পাই মানে দৰ্জা খুলিবলৈ লৈ যেতিয়া নোৱাৰিলে তেতিয়া ল'ৰাই ওচৰৰ ল'ৰা এটাক ফোন কৰিলে এজনক কোনোবা এজনক ফোন কৰিলে তেওঁ নাছিলে গতিকে তেওঁ ঘৰৰ ওচৰজনক ক'লে সেইজনে আহি পিনি দৰ্জাখন খুলি দিলে দৰ্জা খুলি চাইহি দেখা পাইছে যে বেক চাইডে তেওঁলোকৰ পাছফালে বাথৰুমটোৰ ছাইডতে ছাইডতে এটা টেং হেৰি আছিলে চিণ্টেক্স আছিলে মাটিতে আছিলে ছিন্টেক্সটোত বাপেক আধা সোমোৱা অৱস্থাত আছিলে বাপেকে তাতে সোমাই পিনি আধাটো সোমাই আছিলে বাপেকক উলিয়ালে ল'ৰাই উলিয়াই ছাইডতে কাষতে পৰি আছিলে মাক মাকৰ ডিঙিত মানে প্ৰায় ঘপ ঘপিওৱা চিন আছে প্ৰায় চাৰি পাঁচ ঘণ্ট মাৰিছে দাখন কে আছে আমি অনুমান করছো এই গাড়ি সাইডত পরি আছে গ্লাসটা পাইছো আমি গ্লাস অল্প সাসপেক্টেড কিনা পয়োজন লিস্ট আমি পাইছি অবস্ট পাইছো অল্প ফেনাইলিস্ট কিনা এবার পয়োজনের আমি সেন্ট পাইছো আমি এই সিজ করছি গোটেবিল বস্তু আমি ব্লাড শেম্পুল লো দাখনপুল দাখ আমি চিজ করছো ব্লাড শেম্পুল পিওর ঘটনাস্থলের ব্লাড শেম্পুল লো এটা দুইজনকে পি এম হের সম্মুখত মেজিস্ট্রেটের এক্সিকিউটিভ মেজিস্ট্রেট আইসে সম্মুখত আমি তেখেতৰ ইনকুৱেজ কৰা হৈছে তেওঁ ইনকুৱেছ কৰিছে আমি ভিডিঅ'গ্ৰাফী কৰিছে ইনকুৱেছ কৰি তেওঁলোক ডেড বডি মনোনতৰ পৰীক্ষাৰ কাৰণে আমি এল এম চি এছত পঠাইছোঁ তেওঁ পাৰিবাৰিক কিবা কণ্ডল আছিলে বুলি শুনিছিলোঁ আগতেও আমি গিৰিয়েক ঘূণিকৰ মাজত কিবা অলপ মনোমালিন্য চলি আছিলে আজি বহুত দিনৰ পৰা তেওঁলোকে প্ৰায় আগতেতো থানাৰ কোৱাৰ্টাৰতে আছিলে আজি চাৰি মাহ ধৰি নতুনকৈ ঘৰ হৈছিলে এডোখৰত ছমাহমান মে' মানত আহিছিলোঁ মই অঞ্চলত আমাৰ থানাৰ কেম্পাছতে আছিলে পৰিয়ালটো